নমস্কার, মই জোনাকংকন আৰু এই মুহূৰ্তত লৈ আহিছোঁ ক্ৰীড়া জগতৰ অন্য এক গুৰুত্বপূৰ্ণ খবৰ। দেলহি কেপিটেলছৰ স্বপ্ন ভংগ কৰি এইবাৰ মুম্বাই ইণ্ডিয়ানছ পঞ্চমবাৰৰ বাবে হৈছে চেম্পিয়ন IPLত। পুনৰবাৰৰ বাবে জনাইছোঁ, ক্ৰীড়া জগতৰ এক গুৰুত্বপূৰ্ণ খবৰ আমি আপোনালোকৰ বাবে লৈ আহিছোঁ। স্বপ্ন ভংগ হ'ল দেলহি কেপিটেলছৰ। এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ আমি আপোনালোকক জনাই আছোঁ, ই নিউজ এনিৰ দৰ্শকসকলক জনাই আছোঁ। স্বপ্ন ভংগ হৈছে দেলহি কেপিটেলছৰ। IPLৰ ইতিহাসত অব্যাহত থাকিল মুম্বাই ইণ্ডিয়ানছৰ জয়যাত্ৰা। কালি অনুষ্ঠিত হৈ গৈছে যি IPLৰ ফাইনেল খেল, সেই ফাইনেল খেল অনুষ্ঠিত হৈ গৈছে 156 ৰাণৰ টাৰ্গেট। বৰ কষ্টকৰ নাছিল মুম্বাই ইণ্ডিয়ানছৰ বাবে। প্ৰথমতে টছ জিকি বেটিঙৰ সিদ্ধান্ত লৈছিল দেলহি কেপিটেলছে, আৰু তাৰ পিছতে দেলহি কেপিটেলছক পৰাস্ত কৰি মুম্বাই ইণ্ডিয়ানছে পুনৰবাৰৰ বাবে চমক সৃষ্টি কৰিবলৈ সক্ষম হ'ল। এই মুহূৰ্তত ই নিউজ এনিৰ দৰ্শকসকলক জনাই আছোঁ এই বিশেষ খবৰ। দেলহি কেপিটেলছৰ আশাত চেঁচা পানী ঢালি পঞ্চমবাৰলৈ IPLৰ খিতাপ দখল কৰিলে মুম্বাই ইণ্ডিয়ানছে। কালি অনুষ্ঠিত হৈ গৈছে IPLৰ ফাইনেল খেল, আৰু ৰোহিত শৰ্মাৰ নেতৃত্বাধীন দলটোৱে দিল্লীৰ দলটোক 5 উইকেটত পৰাস্ত কৰিছিলে। আৰু শ্ৰেয়াছ আয়াৰৰ দলে আগবঢ়োৱা প্ৰদৰ্শনৰ ভিত্তিত আজিৰ ফাইনেলৰ মেচখন তীব্ৰ প্ৰতিদ্বন্দ্বিতাপূৰ্ণ হ'ব বুলি ধাৰণা কৰা হৈছিল। কিন্তু বেটিং বলিং সুন্দৰ ভাৰসাম্য থকা মুম্বাই দলটোৱে ফাইনেল মেচখন প্ৰায় একপক্ষীয় কৰি পেলাইছিলে আৰু দিল্লীক মাত্ৰ 156 ৰাণত বান্ধি পেলাইছিলে ডিফেণ্ডিং চেম্পিয়ন দলটোৱে। এই মুহূৰ্তত আমি জনাই আছোঁ এই গুৰুত্বপূৰ্ণ খবৰ। IPLত স্বপ্ন ভংগ হৈছে দেলহি কেপিটেলছৰ। এই মুহূৰ্তত ই নিউজ এনিৰ দৰ্শকসকলক জনাই আছোঁ এই বিশেষ খবৰ। IPLৰ ফাইনেলত পঞ্চমবাৰলৈ খিতাপ দখল কৰিবলৈ সক্ষম হৈছে মুম্বাই ইণ্ডিয়ানছ। বহুতে আশা কৰিছিল দিল্লী কেপিটেলছ যি পূৰ্বতে দেলহি ডেয়াৰ ডেভিলছ আছিলে, তেওঁলোকে নাম সলাইছিলে আৰু তাৰ পিছৰ পৰ্যায়ত দিল্লীত কেপিটেলছ হৈছিলে, আৰু সেই তেওঁলোকৰ যি প্ৰদৰ্শন আছিলে সেই প্ৰদৰ্শন দেখি তেওঁলোকে ভাবিছিলে যে শ্ৰেয়াছ আয়াৰ আৰু তেওঁ ঋষভ পন্তৰ প্ৰদৰ্শন দেখি ভবা হৈছিলে যে এইবাৰ কেনেবাকৈ চেম্পিয়ন হৈ যাব পাৰে দিল্লী কেপিটেলছ। কিন্তু তেওঁলোকৰ স্বপ্ন ভংগ কৰি IPLত ইতিহাস পুনৰবাৰৰ বাবে নিজৰ নিচান উৰুৱাইছে মুম্বাই ইণ্ডিয়ানছে। 156 ৰাণৰ টাৰ্গেট অতি কম হৈ পৰিছিল মুম্বাই ইণ্ডিয়ানছৰ বাবে। এই মুহূৰ্তত আমি জনাই আছোঁ এই বিশেষ খবৰ, IPLৰ পঞ্চমবাৰৰ বাবে চেম্পিয়ন মুম্বাই ইণ্ডিয়ানছ। এই মুহূৰ্তত আমি জনাই আছোঁ এই বিশেষ খবৰ। নিজ দলক অনবদ্য বেটিঙৰে আগবঢ়াই নিছে অধিনায়ক ৰোহিত শৰ্মাই। তাৰকা অপেনাৰগৰাকীয়ে 51টা বলত 5টা বাউণ্ডেৰী আৰু 6টা ছিক্সাৰৰে 68 ৰাণ কৰিবলৈ সক্ষম হৈছে। আৰু এই মুহূৰ্তত এজন অধিনায়কৰ দৰে নেতৃত্ব দি লৈ গ'ল মুম্বাই ইণ্ডিয়ানছক, আৰু পঞ্চমবাৰৰ বাবে চুবলৈ সক্ষম হ'ল IPLৰ ট্ৰফী।